নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী মহানগৰ হুনাই গুলিত গুলীচালনা ধৰ্ষণৰ ঘটনা কেন্দ্ৰ কৰি গুলীচালনাৰ ঘটনা ধৰ্ষণৰ বলি হৈছিল এগৰাকী কিশোৰী ঘটনাৰ তদন্ত আৰম্ভ 5 ফেব্ৰুৱাৰীত ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ দিন 1 ফেব্ৰুৱাৰীত চৰকাৰে দাখিল কৰিব লেখানুদান নিৰ্বাচনৰ বাবে সম্পূৰ্ণ বাজেট দাখিল নকৰে চৰকাৰে 1 আৰু 2 ফেব্ৰুৱাৰীত হ'ব সংসদৰ দুদিনীয়া বিশেষ অধিৱেশন APSC কেলেংকাৰীত নতুনকৈ আনগৰাকী বিষয়ালৈ সমন সমবায় বিভাগৰ সহপঞ্জীয়ক চক্ৰধৰ ডেকালৈ জাননী এছআইটিৰ 2 জানুৱাৰীত হাজিৰ হ'ব লাগিব CIDৰ কাৰ্যালয়ত নন্দিনী কাকতিকো 2 জানুৱাৰীত হাজিৰৰ নিৰ্দেশ 29 ডিচেম্বৰতো 2 ৰাজপথিত বিষয়াক সমন দিছে এছআইটিয়ে এছআইটিত হাজিৰ হ'ব লাগিব ACS হিতেশ মজুমদাৰ নিউ বিষয়া গীতাৰ্থ বৰুৱাকো সমন দিছে তদন্তকাৰী এছআইটিয়ে জুবিনক চাবলৈ গৈ দুৰ্ঘটনাত মৃত্যু হৈছে 5 যুৱকৰ শোণিতপুৰৰ বালিপৰাত পৃথক পৃথক দুৰ্ঘটনাত 5 যুৱকৰ মৃত্যু বালিপৰা মজুলীয়া বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানত আছিল জুবিনৰ সংগীতানুষ্ঠান নগাঁও ধৰ্ষণৰ গোচৰত অভিযুক্ত দুজনক গ্ৰেপ্তাৰ ধৃত চলচলীৰ জিয়াবুৰ ৰহমান আৰু শামসুল আলী কিশোৰীক বলপূৰ্বক উঠাই নি ধৰ্ষণ কৰিছিল 2 লম্পটে জুনাইত সংঘটিত হৈছে শিশু ধৰ্ষণৰ জঘন্য ঘটনা জুনাইৰ গোৱালি মেচাকি গাঁৱত ধৰ্ষণৰ ঘটনা গৰগৰাম পাও নামৰ লম্পটৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ শান্তি চুক্তিক লৈ 100% আশাবাদী অৰবিন্দ ৰাজখোৱাৰ জাতিৰ অস্তিত্বৰ সন্দৰ্ভত সেই সিদ্ধান্ত লৈ দিল্লীলৈ আলোচনা পন্থী আলফাৰ নেতৃত্ব চুক্তিত অসমৰ ৰাজনৈতিক অৰ্থনৈতিক সামাজিক সকলো দিশ সামৰা হৈছে বুলি মন্তব্য ৰাজু বৰুৱাৰ 29 ডিচেম্বৰত আলফা চৰকাৰ সম্পন্ন হ'ব চুক্তি কেন্দ্ৰ ৰাজ্য আৰু আলফাৰ মাজত স্বাক্ষৰিত হ'ব শান্তি চুক্তি চুক্তিৰ দিন ঘোষণাৰ পিছতে দিল্লীত বাহৰ আলোচনাপন্থী আলফাৰ আন এটা দল আৰু কৰ্ম পৰিষদৰ সদস্য আলফা সমস্যাৰ স্থায়ী সমাধান বিচাৰিছে ভূপেন বৰাই পৰেশ বৰুৱাক বাদ দি স্থায়ী শান্তি আশা কৰিব নোৱাৰি বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি পৰেশ বৰুৱালৈ আলোচনাৰ অহাৰ আহ্বান আলোচনাপন্থী আলফা আৰু চৰকাৰৰ চুক্তিক লৈ প্ৰতিক্ৰিয়াত আইহোম ছাত্ৰ সন্থাৰ সভাপতি চুক্তিয়ে শান্তিৰ পৰিৱেশ ঘূৰাই আনিব বুলি আশাবাদী আলোচনা প্ৰক্ৰিয়াৰ মাজতে শেহতীয়া ঘটনাক লৈ উদ্বিগ্নতা ছাত্ৰ সংগঠনটোৰ নলবাৰীত আলফা স্বাধীনৰ সৈতে সম্পৰ্ক ৰখাৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হোৱা যুৱক দুজন হৈছে নলবাৰীৰ কমাৰকুছিৰ জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ বিশ্বজিৎ হাউত সামাজিক মাধ্যমতো আলফা স্বাধীনক লৈ মন্তব্যৰ অভিযোগ আলফা স্বাধীনৰ সমৰ্থনত সামাজিক মাধ্যমত মন্তব্য দি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ বৰপেটাৰ যুৱক ধৃত যুৱকজন কয়াকুছিৰ কুৰিহা গাঁৱৰ মহিদুল ইছলাম সামাজিক মাধ্যমত পৰেশ বৰুৱা জিন্দাবাদ বুলি লিখিছিল যুৱকজনে তিতাবৰ থানাৰ সন্মুখত উত্তপ্ত পৰিস্থিতি দীপাংকৰ গগৈৰ মৃত্যুৰ ঘটনাৰ ন্যায়িক দাবী বিচাৰি ওলাই আহিল ৰাইজ কৃষক মুক্তি বীৰ লাচিত সেনাৰ নেতৃত্বত ওলাই আহিল স্থানীয় মহিলাসকল তিতাবৰ যুৱক দীপাংকৰ গগৈৰ মৃত্যুৰ ঘটনাৰ ন্যায়িক তদন্তৰ দাবী কংগ্ৰেছ বিধায়ক ভাস্কৰজ্যোতি বৰুৱাৰ এনকাউণ্টাৰৰ বিৰুদ্ধেও সৰহ বিধায়কজন ৰাজ্যৰ ভুৱা এনকাউণ্টাৰ হোৱা নাই বুলি দাবী বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ যদি ভুৱা এনকাউণ্টাৰ হৈছে সেয়া আৰক্ষীয়ে চাব বুলি মন্তব্য তিতাবৰ দীপাংকৰ গগৈৰ মৃত্যুৰ তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানৰ পূব মণ্ডলৰ IGP জিতপাল দলেই কৰিব তদন্ত আৰক্ষী থানাৰ CCTV ফুটেজৰ লগতে কৰিব মেডিকেল ৰিপৰ্ট পৰীক্ষা জয়সাগৰ বিস্ফোৰণেৰে জড়িত নহয় পল্লৱজ্যোতি গগৈ স্থিতি স্পষ্ট কৰি আলফা স্বাধীনৰ ঘটনা দেওবাৰে গেলেকীত আৰক্ষী এনকাউণ্টাৰ কৰিছিল পল্লৱক 4টা এনকাউণ্টাৰত আহত সকলো যুৱকেই আলফা স্বাধীনৰ জড়িত নহয় বুলি দাবী পৰেশ বৰুৱাৰ আবিএছ আনন্দ মিশ্ৰৰ পদত্যাগ DGPৰ জৰিয়তে মুখ্য সচিবলৈ পদত্যাগ পত্ৰ প্ৰেৰণ বিহাৰৰ পৰা বিজেপিৰ হৈ লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা আনন্দ মিশ্ৰৰ শেহতীয়াকৈ মণিপুৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে SIT অন্তৰ্ভুক্ত কৰিছিল মিশ্ৰ গুৱাহাটীৰ প্ৰবঞ্চকক গ্ৰেপ্তাৰ মণিপুৰ আৰক্ষী ধৃত প্ৰবঞ্চকটো অজয় বাহাদুৰ সিং কিল বালিকে ধৰি নিৰ্মাণ কাৰ্যত ব্যৱহৃত সামগ্ৰী যোগানৰ নামত মণিপুৰৰ বহু লোকক কৰিছিল প্ৰবঞ্চনা মৰিগাঁৱত বিতৰ্কিত পোষ্ট দি যুৱক আটক ধৃত যুৱকজন শিলপুখুৰীৰ আৰিফ হাছে হুছেইন হিন্দু ধৰ্মৰ বিৰুদ্ধে অশালীন পোষ্ট কৰিছিল আৰিফে CID বিশেষ শাখাই আটক কৰে আৰিফক প্ৰতিবাদমুখৰ মৰিয়নীৰ নাগিনীজান চাহ বাগিচা বিগত 20 দিন মজুৰিৰ পৰা বঞ্চিত শ শ চাহ শ্ৰমিক জালিংগা কোম্পানী আৰু বিজেপি চৰকাৰৰ বিৰুদ্ধে অব্যাহত আছে শ্ৰমিকৰ প্ৰতিবাদ বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক গৌৰৱ গগৈ বিজেপিয়ে এতিয়া বাগানৰ মানুহক পাহৰি গৈছে বুলি অভিযোগ সাংসদ গৌৰৱৰ বিজেপিৰ বিৰুদ্ধে সকলোকে ঐক্যবদ্ধ হোৱাৰ আহ্বান কংগ্ৰেছ নেতাজনৰ 24ৰ নিৰ্বাচনক লৈ তৎপৰ অসমৰ ঐক্যবদ্ধ বিৰোধী 15টাকৈ ৰাজনৈতিক দলৰ শীৰ্ষ নেতৃত্বৰ অংশগ্ৰহণেৰে ধুবুৰীৰ চাপৰত নিৰ্বাচনী সভা বৈঠকৰ পিছতে নিৰ্বাচনী প্ৰচাৰ চলাব ঐক্যবদ্ধ বিৰোধীয়ে বিৰোধী মিত্ৰজোঁটৰ ধুবুৰীৰ সভাক লৈ কটাক্ষ গোপনেতাৰ য'তে জয়ী হ'ব তাতে সভাপতি পাতিব লাগে বুলি বিৰোধী কটাক্ষ ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ধুবুৰীত মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী অগপ বিজেপিৰ সহায়ক দল অসম গণ পৰিষদ দলৰ নিজস্ব অস্তিত্ব নাই অগপ ক্ষী উঠাৰ সমালোচনা বিধায়ক মনোৰঞ্জন তালুকদাৰ বৰপেটাৰ অগপৰ কোনো অস্তিত্বই নাই বুলি দাবী
বিজেপির লোকসভা নির্বাচনের প্রার্থী তালিকাক লৈ ভবেশ কলিতার প্রতিক্রিয়া বিজেপির আবেদনের প্রক্রিয়া নাই সমীক্ষার ভিত্তিতহে প্রদান করা হব প্রার্থিত্ব কাজিরঙ্গা আর নগাঁক লৈ আশাবাদী বিজেপির রাজ্য সভাপতি বিগ ব্রাদার বিজেপি চারিটা সমষ্টি বিচারিব অকপ তালিকা ধুবুরী নগাঁও কাজিরঙ্গা করিমগঞ্জ সমষ্টি এই মন্তব্য অকপ নেতা রমেন্দ্র নারায়ণ কলিতা 14 জানুয়ারীর পর কংগ্রেসে আরম্ভ করব ভারত ন্যায় যাত্রা ভারত জোড়ো যাত্রার পিছত ভারত ন্যায় যাত্রা কংগ্রেসের মণিপুরের পর মহারাষ্ট্রের রাহুল গান্ধীর নেতৃত্বত ন্যায় যাত্রা করব কংগ্রেসে বৃহস্পতিবারে কংগ্রেসের হে তেয়ার হম কার্যসূচী আর এস এসর বরঘর নাগপুর কংগ্রেসের হে তেয়ার হম কার্যসূচীরে লোকসভালে টঙালী কংগ্রেসের কার্যসূচীতে অংশগ্রহণ করব কংগ্রেসের সকল শীর্ষ নেতায় ইসরায়েলের দূতাবাসত এন আই এন এস জির দলের অনুসন্ধান দিল্লির ইসরায়েলের দূতাবাসের সম্মুখত মঙ্গলবারে হয়েছিল বিস্ফোরণ ভারত থাকা ইসরায়েলি লোক ভিড় থাকা অঞ্চলত ঘোরাফেরা নকরিবলে পরামর্শ ইসরায়েল সরকারের কাজিরঙ্গার গেলেগীর আরক্ষীর অভিযানত লাইন ধাবার জব্দ দুজন পরিমাণের ডিজেল হোটেলখনের স্বত্বাধিকারীর নগাঁর দুজন যুবকক গ্রেপ্তার রঙিয়ার ধুহি বালাত মুসলমান সমাজের গুরুত্বপূর্ণ সিদ্ধান্ত মদ ড্রাগস ভাং আফিং গাঞ্জা ব্যবসায়ী আর সেবনকারী করা নহয় জানাজা রাজহুয়া কবরস্থানত দিয়া নহব কবর মানি চলক যান বাহন আইন নগাঁত পথ সুরক্ষা সপ্তাহত অংশগ্রহণ করে মন্তব্য পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যর চলিত বর্ষতে নগাঁও জেলাতে পথ দুর্ঘটনাত মৃত্যু খবর দিছে 203 জন লোকে নববর্ষের প্রাক্ষণত সুরাপায়ী চালকর বিরুদ্ধে কঠোর হয়েছে আরক্ষী প্রশাসন রাজ্য প্রান্তে প্রান্তে চলিছে নাকা চেকিং সুরাপায়ীক নাকি লগার পথ সজাগতার চেষ্টা আরক্ষী তথা পরিবহন বিভাগ তিনিচুকীয়ার ভিন্ন প্রান্ত যান বাহন আরক্ষী আর পরিবহন বিভাগের যুটিয়া অভিযান সুরাপায়ী চালকক নাকি লগার পথ সজাগতা দুর্ঘটনামুক্ত নববর্ষের লক্ষ্য পরিবহন বিভাগ আর আরক্ষী দুর্নৈ মেঘালয় সংযোগী রাষ্ট্রীয় ঘাইপথত দুধনৈ আরক্ষীর চেকিং প্রতিখন দুচকীয়া বাহনের চলিছে তালাচী পরীক্ষা করে গেছে সকল যান বাহনের নথিপত্র সন্দেহজনক বাহন আর লোকর উপর তীক্ষ্ণ নজর শিবসাগর বোর্ডিং খেলপথার সাহিত্য সভার 107 সংখ্যক প্রতিষ্ঠা দিবস উদযাপন জেলা সাহিত্য সভার উদ্যোগত দুদিনীয়া কার্যসূচীর সাহিত্য সভার প্রতিষ্ঠা দিবস প্রতিষ্ঠা দিবসের সংগতি রাখি 107 পতাকা উত্তোলন করা হয় শিবসাগর বন্য হস্ত্র আক্রমণত বৃদ্ধার মৃত্যু নিহত বৃদ্ধাগীর নাম হয়েছে রূপালী ফুলকুয়ার ঘর ভিতর প্রবেশ করে হাতী আক্রমণ করে বৃদ্ধাগীক নিতাই পুখুরী হুইলৈ বামত বন্যহস্ত্রী উপদ্রব বন্যহস্ত্রী উপদ্রবত অসহায় গয়া এনে খাজনের স্বর্ণপূর্ণ কামপুর দরঙিয়াল গাঁও আর মগরিয়া আটি গাঁওবাসী হাতিয়ে খাই দহিন করেছে পথারের ধান শাক পাচলি বুলবুলি যুঁজাবলে সাজু হয়েছে সাজুবাসী ইতিমধ্যে চড়াই ধরি নুয়াই ধুয়াই গাখীর মিঠাই ভাত খুয়ায় বুলবুলি চড়াই পরিচর্যার খেলার প্রশিক্ষণের ব্যবস্থা করেছে এগারী মানবতার নিদর্শন ঢেকিয়াজুলির এটা পরিয়াল 20 বছরে পোহপাল দিছে হিন্দু বৃদ্ধ দম্পতিক আদর্শ দেখুয়াছে মনুজুলির জালালউদ্দিনের পরিয়ালে পর্যটন ক্ষেত্রের আশার সঞ্চার আনিছে রায়মনা রাষ্ট্রীয় উদ্যানে বন্য জীবরে ভরপুর রায়মনা রাষ্ট্রীয় উদ্যানের আবর্ষণ আকর্ষণ হয়েছে সোনালী বান্ধর 2021 চনের বিশ্ব পরিবেশ দিবসত ঘোষণা হয়েছিল রায়মনা রাষ্ট্রীয় উদ্যান মৃত্যুবার্ষিকীত হস্ত্রী কন্যার প্রতিমা বড়া পাণ্ডেক স্মরণ মহানগরীর সানমারীত আসুর উদ্যোগত স্মরণ অনুষ্ঠান অনুষ্ঠানত রহেন্দ্র নাথ ব্রহ্মলৈ আগবঢ়া হয় প্রতিমা বড়া পাণ্ডেবত প্রতিমা বড়া পাণ্ডের স্মৃতি সংরক্ষণ সন্দর্ভত সরকার তুলা জোনা আসুর মাতিয়া বাগর ঘর সংরক্ষণের আহ্বান আসুর লোক সংস্কৃতির সাধকের পেকেজ ঘোষণার দাবি সমুজ্জ্বল ভট্টাচার্য প্রতিমা বড়া পাণ্ডের স্মৃতি সংরক্ষণ করলে সরকার ভোট ব্যাঙ্ক অথবা হিতাধিকারী সৃষ্টি নহয় সরকার প্রথমে জাতির কথা চিন্তা করবলে আহ্বান জানালে আসুর সাধারণ সম্পাদক লুইন জ্যোতি শীতের প্রকোপত বিপর্যস্ত রাজধানী দিল্লির জনজীবন ঘন কুঁৱলীয়ে ব্যাহত করেছে দিল্লীবাসীর দৈনন্দিন জীবনযাত্রা দিনের ভাগতে আন্ধার সদৃশ পরিবেশ ঘন কুঁৱলীর রেল আর বিমান পরিবহন সেবা বাধ্যবাধ দিল্লির ইন্দিরা গান্ধী আন্তর্জাতিক বিমানবন্দরত কেবাখনো বিমানের চলাচল বিঘ্নিত বিমান অবতরণের ক্ষেত্রে সৃষ্টি হয়েছে যথেষ্ট আহুকালর যাত্রীসকল সতর্ক হবলৈ অনুরোধ জানাইছে বিমানবন্দর কর্তৃপক্ষ নগাঁও মেডিকেলত শতাধিক সুরক্ষাকর্মীর প্রতিবাদ 10 মাহে প্রাপ্য মজুরির পর বঞ্চিত সুরক্ষাকর্মী সকল পরাঘাত সুরক্ষা বাহিনীর কর্মচারী স্মরণ প্রবঞ্চনা মেঘালয় সীমান্তর ধূপ ধরার নিকটবর্তী হয়ে হওয়াত বনভোজ দলের ভিড় মেঘালয়ের পর বয়ে অহা পাহাড়িয়া নৈখনের পাহাড় আর সেউজিয়ার প্রাকৃতিক সৌন্দর্য উপভোগ করে আপ্লুত হয়ে পড়ছে বনভোজকারী দল বৰপেটাত বাণিজ্য গৃহ নির্মাণক লৈ বিরূপ প্রতিক্রিয়া জিলা আয়ুক্ত গুরুত্ব প্রদানের দাবীরে স্মারকপত্র প্রদান বৰপেটা ৰোড আসুর নির্মাণ কাজের নামত গছ গছনি কাটি পেলাত ক্ষোভ
সংগ্ৰহণ কৰিছে পুৰণা অডিঅ কেছেটবোৰ বোকাখাটৰ মিছামৰিয়া গাঁৱৰ দুই ভাতৃ দিবাকৰ বৰা আৰু দিবাকৰ বৰাই কৰিছে প্ৰচেষ্টা জুবিনৰ অনামিকাৰ পৰা আৰম্ভ কৰি বিভিন্ন কেছেট সংগ্ৰহ কৰি ৰাখিছে দুই ভাতৃয়ে ক্ষেত্ৰী শ্ৰী মঠ স্বামী গুৰুজনাৰ জন্ম জয়ন্তী শ্ৰী মঠ স্বামী কৃষ্ণপুৰী মানৱ সেৱা সংঘৰ ক্ষেত্ৰী জগন্নাথ সত্ৰৰ উদ্যোগত দিনীয়া কাৰ্যসূচী নিশালৈ পৰিৱেশন হ'ব নাগাৰা নামৰ কাৰ্যসূচী কাজিৰঙা জনাঞ্চলৰ দিনতে অস্তিত্ব হাজিৰ কৰিলে শিয়ালে পুৱাই ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা দাঁতি কাষৰীয়া অঞ্চললৈ ওলাই আহিলে এটা শিয়াল কেমেৰাত বন্দী হ'ল জনাঞ্চলত শিয়ালৰ বিচৰণৰ দৃশ্য অসমৰ গাতে লাগি ৰোৱা অৰুণাচল প্ৰদেশৰ পাছিঘাটৰ মনোমোহা প্ৰাকৃতিক ৰূপ কেমেৰাত বন্দী হৈছে পাহাৰীয়া ৰাণীৰূপে খ্যাত ৰাণীঘাট বদাগ চিয়াং আৰু ইয়ামনি নদীৰ সংযোগস্থলীৰ মনোমোহা দৃশ্য সৰ্বভাৰতীয় স্পৰ্ট ক্লাইম্বিং প্ৰতিযোগিতাত অসম ৰক এণ্ড স্পৰ্টছ ক্লাইম্বিং এছ'চিয়েচনৰ সদস্য জন মিথুচু মৰাকৰ সোণৰ পদক অৰ্জন খেলুৱৈগৰাকীক বিধায়কাবাসত সমৰ্থনা জনাই এছ'চিয়েচনৰ সভাপতি ৰমেন্দ্ৰ নাৰায়ণ কলিতা চলমান খানৰ 58 সংখ্যক জন্মদিন অনুৰাগীয়ে আতচবাজী আৰু কেক কাটি উদযাপন কৰিলে ভাইজানৰ জন্মদিন মুম্বাইৰ মুম্ৰা অঞ্চলত অনুষ্ঠিত হৈছে আৰম্ভৰ পূৰ্ণ কাৰ্যসূচী পৰিষদৰ নিৰ্বাচনৰ প্ৰাক্ষণত গৰম ডিমা হাছাৰ ৰাজনীতি মাইবাং ব্লক কংগ্ৰেছ কমিটিৰ কাৰ্যালয়ত অগ্নি সংযোগৰ পিছতেই এজাহাৰ দাখিল মাইবাং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে মাইবাং ব্লক কংগ্ৰেছে ইজৰাইলৰ টাৰ্গেটত পৰিল গাজাৰ 200টা স্থান 24 ঘণ্টাৰ ভিতৰত আকাশস্থল আৰু সাগৰৰ পৰা গাজা 200টা লক্ষ্যত আঘাত হানিছে ইজৰাইলে ইজৰাইলৰ সেনাই নিজৰ ৱেবছাইটত প্ৰকাশ কৰিছে লেবাননৰ দক্ষিণৰ চহৰ বিণ্ট জবিলত আক্ৰমণ ইজৰাইলৰ আক্ৰমণত 3 জন লোক নিহত হোৱাৰ লগতে আহত হৈছে এজন ইজৰাইল লেবানন সীমান্তত ভয়ানক গুলীয়াগুলীৰ ঘটনা বেথলেহেমত ইজৰাইলৰ অভিযানত আহত হৈছে কেইবাজনো লোক বেথলেহেমৰ ধীৰ শৰণাৰ্থী শিবিৰত আক্ৰমণ ৱাফা সংবাদ সংস্থাই প্ৰকাশ কৰিছে যুদ্ধৰ বাবে বৃদ্ধি পাইছে ইজৰাইলী সৈনিকৰ মৃত্যুৰ সংখ্যা 1 ডিচেম্বৰৰ যুদ্ধবিৰতি শেষৰ পিছৰে পৰা সৰহ সংখ্যক জোৱানৰ মৃত্যু হৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ ওপৰত বৃদ্ধি পাইছে চাপ নিশাৰ ভিতৰতে খান ইউনিছত পুনৰ আক্ৰমণ নাছেৰ হস্পিতাল আৰু জৰ্ডানৰ ফিল্ড হস্পিতালৰ আশে পাশে আক্ৰমণত বৃহৎ সংখ্যক ঘৰ ধ্বংস হোৱাৰ পৰিণত হৈছে চন্দ্ৰপুৰৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ ৰুৰবান মিছনক লৈ দুৰ্নীতি কামৰূপ মহানগৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া দৰথী সুচিঙাঙৰ বিৰুদ্ধে অভিযোগ দিছপুৰ থানাত এজাহাৰ এজন RTI কৰ্মী RBIৰ গভৰ্ণৰ শক্তিকান্ত দাস আৰু নিৰ্মলা সীতাৰমণৰ পদত্যাগৰ দাবীৰে দুৰ্বৃত্তই প্ৰেৰণ কৰিছে ভাবুকি ভৰা ইমেইল ভাৰতৰ ইতিহাসৰ সৰ্ববৃহৎ কেলেংকাৰী জড়িতৰ অভিযোগ তুলি দুয়োৰে পদত্যাগ দাবী কৰি ভাবুকি ভৰা ইমেইল পত্ৰ এটা চক্ৰ শিৱসাগৰ কংগ্ৰেছত বিদ্ৰোহ গৌৰীসাগৰ ব্লক কংগ্ৰেছৰ সমূহীয়া পদত্যাগ ভূপেন বৰাৰ বৈঠকৰ 3 দিন পিছতে খহনীয়া ব্লক কংগ্ৰেছৰ বিভিন্ন পদৰ পৰা পদত্যাগ কৰিছে নেতাকৰ্মীয়ে দলীয় নেতৃত্বৰ গুৰুত্ব নিদিয়াৰ অভিযোগত পদত্যাগ শিৱসাগৰ জিলা কংগ্ৰেছৰ বিৰুদ্ধে বিচাৰিছে ব্লক কংগ্ৰেছে APSCয়ে গুৰুত্ব নিদিলে প্ৰাথমিক সদস্য পদো এৰাৰ হুংকাৰ দিয়া হৈছে শনিবাৰ শিৱসাগৰত বৈঠকত মিলিত হৈছিল ভূপেন বৰা সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ বৈঠক অনুষ্ঠিত কৰাৰ পিছতেই এই খহনীয়া ভূমি কেলেংকাৰী হ'বলৈ পৰ্যবেক্ষিত হৈছে দিছপুৰ ৰাজহ চক্ৰ এদিনতে জিলা আয়ুক্তক 64খন অভিযোগ পত্ৰ দুৰ্ভগীয়া মাটিৰ মালিকৰ জিলা আয়ুক্তক অভিযোগ পত্ৰ দিয়াৰ বাবে দিনটো পৰ মাটিৰ গৰাকী এদিনতে জিলা আয়ুক্তক 64খন অভিযোগ পত্ৰ ভুক্তভোগী মাটিৰ গৰাকীৰ দেওবাৰে দিছপুৰ ৰাজহ চক্ৰ কাৰ্যালয়লৈ গৈছিল DC সুমিত সত্তাৱন আৰু সেই সময়তে জিলা আয়ুক্তক লগ ধৰি অভিযোগ পত্ৰ দিলে দিগবিদিক হেৰুৱা মাটিৰ গৰাকী দিছপুৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ত ভূমি কেলেংকাৰী সন্দৰ্ভত বৰ্তমানলৈ 30জনৰ অধিক লোকক গ্ৰেপ্তাৰ কৰা সকলৰ ভিতৰত আছে উচ্চপদস্থ বিষয়া কৰ্মচাৰী অধিবক্তাকে ধৰি কেইবাজনো মাটিৰ দালাল মৰিগাঁও আৰক্ষীৰ সহযোগত CID অভিযান মৰিগাঁও মিকিৰ ভেটা থানাৰ অন্তৰ্গত শিলপুখুৰীৰ এজন যুৱকক আটক ছ'চিয়েল মিডিয়াত হিন্দু ধৰ্মৰ বিষয়ে অশালীন পোষ্ট দিছিল যুৱকজনে সাম্প্ৰদায়িক বিষবাস্প বিয়পৰ চেষ্টাৰ অভিযোগত গ্ৰেপ্তাৰ যুৱকজনক প্ৰতিনিশা মুম্বাইত উপস্থিত হ'ল ফ্ৰান্সত 4 দিনে আবদ্ধ হৈ থকা 303গৰাকী ভাৰতীয় যাত্ৰী মানৱ সৰবৰাহকাৰী থকাৰ সন্দেহত পেৰিছৰ এটা বিমানবন্দৰত 4 দিনে আবদ্ধ কৰি ৰাখিছিল ভাৰতীয় যাত্ৰীসকলক যাত্ৰীসকলৰ ভিতৰত অধিকাংশই পাঞ্জাব আৰু গুজৰাটৰ মানৱ সৰবৰাহকাৰী থকাৰ সন্দেহত পেৰিছৰ এটা বিমানবন্দৰত ভাৰতীয় যাত্ৰীসকলক আবদ্ধ কৰি ৰখা হৈছিল সকলো আইনী প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছত যাত্ৰীসকলক মুকলি কৰি দিয়া হৈছে বৃহস্পতিবাৰে নিকাৰগুৱা অভিমুখী A340 এয়াৰবাছৰ পেৰিছত পূবৰ ভাতৃ বিমানবন্দৰত আবদ্ধ হৈ ৰখা হৈছিল
পাকিস্তানৰ প্ৰথমবাৰলৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব এগৰাকী হিন্দু মহিলা 2024ত হ'বলগীয়া পাকিস্তানৰ সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সবিৰা প্ৰকাশ নামৰ হিন্দু মহিলাগৰাকীয়ে 16 সংখ্যক পাকিস্তান নেচনেল এছেম্বলি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব মনোনয়ন দাখিল কৰিছে সবিৰা প্ৰকাশে বিদ্যুতৰ বিল বঢ়াটো ডাঙৰ কথা নহয় বিদ্যুৎ যে পাই আছে সেয়াহে ডাঙৰ কথা কংগ্ৰেছৰ কাৰ্যকালত সঠিকভাৱে বিদ্যুৎ পোৱা নাছিল ৰাইজে প্ৰতি ইউনিটত এটকা 29 পইচাকৈ বৃদ্ধিৰ প্ৰস্তাৱক লৈ এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বহু প্ৰতীক্ষিত ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে 22 জানুৱাৰীত অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰৰ কৰা হ'ব প্ৰাণ প্ৰতিষ্ঠা ৰাম মন্দিৰ উদ্বোধনৰ পূৰ্বে ৰাম ভক্তসকলৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ সুৰাটৰ হীৰা ব্যৱসায়ী ৰণক ধুৰিয়াই ৰাম মন্দিৰৰ বিষয়বস্তুৰ ওপৰত নিৰ্মাণ কৰিছে এডাল নেকলেছ নেকলেছডালৰ ব্যৱহাৰ কৰা হৈছে 5000 আৰু অধিক আমেৰিকান হীৰা 40 জন সোণাৰীয়ে 35 জনৰ সম্পূৰ্ণ কৰি তুলিছে নেকলেছডাল গুৱাহাটী মহানগৰীত ড্ৰাগছ জব্দ আই এছ বি টিত খেদি খেদি কৰাক্ত 4টা ড্ৰাগছ পেডলাৰক 4 পেডলাৰৰ পৰা জব্দ কৰা হৈছে 2 পেকেট হেৰইন জব্দ এখন বাহন 6টা মোবাইল ফোন আৰু নগদ ধন জব্দ কৰা ড্ৰাগছখিনিৰ মূল্য কেইবা লক্ষাধিক টকা পলিয়াবৰ নলধলীত সন্দেহযুক্ত হেৰইন জব্দ অৰুণাচলৰ পাছিঘাট অভিমুখী নৈশ বাছৰ পৰা জব্দ হেৰইনখিনি ফৈজুল ৰহমান নামৰ যাত্ৰীৰ পৰা জব্দ কৰা হৈছে 2.9 গ্ৰাম হেৰইন জব্দ হেৰইন ভৰ্তি 22টাকৈ কণ্টেইনাৰ লক্ষীমপুৰৰ লালুকত ঘৰ ভিতৰত ফৈজুল ৰহমানৰ সুৰাৰ আদালৈ পৰিণত হৈছে ঐতিহাসিক জয়সাগৰ পুখুৰীৰ পাৰ আহোম ৰাজত্বকালত খন্দোৱা এছিয়াৰ সৰ্ববৃহৎ পুখুৰীটোৰ পাৰত সুৰা পাৰিৰ আড্ডা পুখুৰীৰ পাৰৰ পৰা উদ্ধাৰ হৈছে শ শ মদৰ বটল যান্ত্ৰিকতাৰ পৰা আঁতৰি লগে ভাগে এসাজ খাবলৈ বনভোজস্থলীসমূহত ভিৰ কৰিছে বনভোজৰ দলসমূহে গহপুৰৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ মিণ্টু ঘাটত প্ৰতিদিনে 20ৰো অধিক বনভোজৰ দল আগমন ঘটা পৰিলক্ষিত হৈছে ৰাজ্যত এতিয়া বনভোজৰ বতৰ উত্তৰ গুৱাহাটীৰ বনভোজস্থলীত দেখা গ'ল ই ৰিক্সাৰ শাৰী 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 ই ৰিক্সাৰ লানি লাগিছে বনভোজস্থলীত বনভোজস্থলীত উপস্থিত হৈ ৰিক্সা চালকৰ কোনোৱে ৰান্ধিছে খাদ্য আৰু এচামে আনন্দত মতলীয়া হৈছে নাচি বাগে বনভোজস্থলীত এক প্ৰকাৰৰ পাৰ ভগা আনন্দ নতুন সংগঠন ইণ্ডিয়া ব্লক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ ইণ্ডিয়া ধুমুহা প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ গুণা কথা চলি থকাৰ মাজতে প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ দৰ ডেকাৰ নাই বুলি বিস্ফোৰণ এন চি পিৰ মুৰব্বী শাৰদ পাৱাৰ ইয়াৰ পূৰ্বে মল্লিকাৰ্জুন খৰ্গেৰ নাম প্ৰক্ষেপ কৰিছে মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱালে তাৰ পিছতে প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ দৰকাৰ নাই বুলি মন্তব্য কৰিছে শাৰদ পাৱাৰে প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থীক লৈ বহুতা বিভক্ত ইণ্ডিয়া টাইগাৰ ৰিজাৰ্ভ বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিল প্ৰকাণ্ড বাঘ উত্তৰ প্ৰদেশৰ পিলিভিট জিলাৰ টাইগাৰ ৰিজাৰ্ভ বনাঞ্চলৰ পৰা ওলাই অহা বাঘটো গাঁৱত প্ৰৱেশ কৰিছে ফলত আতংকৰ সৃষ্টি হৈছে অঞ্চলত সন্ত্ৰাসবাদী হাফিজে নিৰ্বাচন খেলিব পাকিস্তানত মুম্বাই আক্ৰমণৰ মাষ্টাৰ মাইণ্ড হাফিজে খেলিব নিৰ্বাচন হাফিজ চৈয়দে পাকিস্তানত খেলিব নিৰ্বাচন হাফিজৰ পুত্ৰ তেলহা চৈয়দেও নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব দুয়োজনে নিৰাপত্তা বিধিৰ দাবী জনাইছে পাক চৰকাৰ অজ্ঞাত লোকৰ দ্বাৰা আক্ৰমণৰ আশংকা হাফিজ চৈয়দৰ প্ৰাণৰ শংকা নিৰাপত্তা বৃদ্ধি কৰিবলৈ দাবী জনাইছে লস্কৰ তৈয়বাৰ মুৰব্বী হাফিজ চৈয়দে হাফিজৰ পুত্ৰ তালহা চৈয়দে লাহোৰ সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বুলি জানিব পৰা গৈছে নৱগঠিত পাকিস্তান মাৰ্কাজী মুছলিম লীগৰ টিকটত নিৰ্বাচন খেলিব তালহা চৈয়দে লস্কৰ তৈয়বাৰ আন কেইবাজনো সন্ত্ৰাসবাদী 2024ৰ সাধাৰণ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব 8 ফেব্ৰুৱাৰীত পাকিস্তানৰ নিৰ্বাচনৰ ভোটগ্ৰহণ তেজপুৰৰ বাঁহবাৰীত ডাইনীৰ সন্দেহত এগৰাকী মহিলাৰ জীৱন দেহ হত্যা তাৰ পিছতে এইবাৰ ডাইনী সন্দেহ দম্পতীক অত্যাচাৰ কৰাৰ ঘটনা পোহৰলৈ আহিছে শোণিতপুৰৰ চাৰিদুৱাৰত ডাইনীৰ সন্দেহত এটা পৰিয়ালৰ ওপৰত অত্যাচাৰ চাৰিদুৱাৰ অসম অৰুণাচল সীমান্তৰ ছটাই 9 মাইল গাঁৱত আশ্ৰয় লৈছিল ভুক্তভোগী দম্পতীয়ে শিলুৰাম বসুমতাৰী আৰু পত্নী চৰাই বসুমতাৰীক ডাইনীৰ সন্দেহত খেদি খেদি হত্যা ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে বাৰীৰ সকলো গছ গছনি কাটি তহিলং কৰে নাইনিকানত নিহত সংগীতা কাপীৰ বাসগৃহত শোণিতপুৰৰ আয়ুক্ত উপস্থিত হৈছে মঙলবাৰে আয়ুক্ত দেৱ কুমাৰ মিশ্ৰ আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক উপস্থিত হয় ভুক্তভোগীৰ বাসগৃহত উপস্থিত হৈ পৰিস্থিতি বুজ লোৱাৰ লগতে দুৰ্ভগীয়া পৰিয়ালটোক ন্যায় প্ৰদানৰ আশ্বাস দিছে শীতৰ আগমনৰ লগে লগে ৰাজ্যৰ খাল বিল জলাশয়লৈ আগমন ঘটিছে পৰিভ্ৰমী পক্ষীৰ পবিত্ৰ অভয়াৰণ্যটো দেশ বিদেশৰ পৰা আহিছে বিভিন্ন ধৰণৰ পৰিভ্ৰমী পক্ষী জাক জাক পৰিভ্ৰমী পক্ষীৰ কলৰৱত মুখৰিত হৈছে পবিতৰা অভয়াৰণ্য পবিতৰা জলাশয়সমূহত আগমন ঘটিছে সুদূৰ চাইবেৰিয়া অষ্ট্ৰেলিয়া চীন ইউৰোপ আদিৰ পৰিভ্ৰমী পক্ষীৰ এক জৰীপতে অভয়াৰণ্যখনৰ বুকুলৈ 385টা প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীকুলৰ আগমন ঘটিছে যদিও ইয়াৰ পৰিসংখ্যা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে বন্যসৃষ্টি উপদ্ৰৱ মঙলবাৰে নিশা দুধনৈ টাঙাবাৰী আৰু
মঙ্গল গ্রাম দ্বিতীয় খণ্ডত এটা হাতিয়ে চলালে সন্ত্রাস নিশা টাঙাবাড়ীর বিজু বসুমতারী নামৰ লোকজনৰ দুটা ঘৰ ভাঙি তছনছ কৰিলে হাতি মন্দির পুরুষ গোবিন্দ মিশ্রয় প্রতিষ্ঠা করা ডলা সত্র পুনৰ নির্মাণৰ প্রস্তুতি বিটিসি সরকারে গ্রহণ কৰিছে বিশেষ পদক্ষেপ শ্রীমন্ত ভগবত গীতাত শ্রীকৃষ্ণ গীতা নামেৰে অসমীয়ালৈ অনুবাদ কৰিছিল গোবিন্দ মিশ্রয় মেৰাপানী দুষ্প্রাপ্য প্রজাতির শগুন উদ্ধার মেৰাপানী কাছমাৰীৰ গৰৈ বিলত স্থানীয় লোকে উদ্ধার কৰিছে শগুনটো কাছমাৰীৰ গৰৈ বিলত স্থানীয় লোকে শগুনটো পৰি থকা অৱস্থাত প্ৰত্যক্ষ কৰাত উদ্ধার কৰি বন বিভাগৰ লোকক খবৰ দিয়ে মৰাণত হাতত মেচিন লৈ আৰক্ষী আৰু আবকাৰী বিভাগৰ ব্যাপক তালাচী অভিযান 31 ডিচেম্বৰ আৰু নৱবৰ্ষ উপলক্ষে নিশা মৰা নগৰত ট্ৰেফিক তিনিআলি যুটীয়া অভিযান আৰক্ষী আৰু আবকাৰী বিভাগৰ অভিযানৰ সময়ছোৱাত সুৰাপান কৰি যান বাহন চলোৱা গৰাকী চালকক জৰিমনা দিয়ে আৰক্ষীয়ে কিছু পৰিমাণৰ সুৰাও জব্দ কৰা হয় উত্তৰ পূবৰ খাজুৰা হোৱা খ্যাত বাইহাটা চাৰিআলিৰ মদন কামদেৱ দেৱালয় বছৰ অন্তিমটো আৰু প্ৰথম দিনটোত হাজাৰ হাজাৰ লোকৰ সমাৱেশ ঘটিছে মদন কামদেৱ দেৱালয়লৈ কোনোৱে যদি বনভোজ খাবলৈ আহিছে কোনোৱে আহিছে মন্দিৰ দৰ্শন কৰি ভগৱানৰ আশীষ বেটকোষ্ঠিত মণিৰাম দেৱান বাণিজ্য কেন্দ্ৰত শীতকালীন বাণিজ্য মেলা এই বাণিজ্য মেলাত দ্য গোল্ডেন ৰুফৰ আন্তঃৰাষ্ট্ৰীয় ভাৰত সোণালী সাধক বঁটা প্ৰদান তিনিগৰাকীকৈ লোকক এই সন্মান প্ৰদান কৰা হয় উত্তৰ গুৱাহাটী চোৰৰ উপদ্ৰৱ বৃদ্ধি পাবলৈ ধৰিছে দিনক দিনে বৰ ৰহঢলাত চোৰ খেদিবলৈ আহি হাতীলৈ ধৰা পৰিছে এটা গফাইত চোৰ ৰাইজে আটক কৰি অংকুৰ বৰা নামৰ চোৰটোক গতালে ৰহঢলাৰ এখন হোটেলৰ পৰা চিলিণ্ডাৰ চুৰি কৰিবলৈ লওঁতেই ৰাইজে আটক কৰে চোৰটোক আৰু ইয়াৰ লগতে বিদায় লৈছোঁ দুটা সংবাদৰ পৰা নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ